হেৰিষ্টো ৱেলকাম বেক টু মাই ছেকেণ্ড চেনেল আশিক ব্লগ। মই এতিয়া আছোঁ আমাৰ পুখুৰীৰ খালৰ পাৰত। মানে পানীৰ বাবে বহুত ক্ষতি হৈছে, আপোনালোকক আজি দেখুৱাই আছোঁ। তো আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। একেবাৰে পানী বহুত ফুল, যথেষ্ট পানী ফুল, এতিয়া বহুত পানী পুখুৰীবোৰ তল গৈছিল, মাছবোৰটো গুচিয়ে গ'ল চাগে, পুখুৰী মাছবোৰ এইটোৰো গ'ল এইটোৰো গ'ল। আৰু ইয়াত বহুত খেতি কৰিছিল মানুহবোৰে, কিন্তু এতিয়া খেতিবোৰো নষ্ট হৈ গ'ল। কি কৰিব আৰু, ভগৱানে লৈ গ'লেতো মানুহে ৰাখিব নোৱাৰি না। এতিয়া অলপ ৰ'দটো দিছি ৰ'ব, দিলে মানে মেঘ আছে অলপ চলপ। ইয়াত বহুতো বস্তু ৰৈছিল, জিকা, ফুল, জলকীয়া, ভিন্দি সকলোবোৰ বস্তু ইয়াত ৰৈছিল, কিন্তু বস্তুবোৰ এতিয়া নাইকিয়া হৈ গ'ল। চাব পাৰে আপোনালোকে, পানী যথেষ্ট বহুত ফুল। এতিয়া এই খালৰ পৰা মানে তল গৈছিল, এতিয়া কমিলে, এইবোৰৰে ধাৰ বৈছিল, ধাৰ পানীৰ ধাৰ, আৰু মাছবোৰ এইবিলাকেদি উজাইছিল আৰু আগুৱাইছিলোঁ। মানে বহুত পথ তথ বেয়া হৈ গৈছে, এইবিলাক কল মানে বানপানীৰ ফলত এইবাৰ অসমত বহুত দুৰ্ঘটনা হৈছে। মোৰ চেনেলটো এতিয়ালৈকে যোনে যোনে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইবটো কৰি ল'ব, ফানি ষ্টাৰ। আপোনালোকে ব্লগ ভিডিঅ', কমেডিয়ান ভিডিঅ', আছামিজ ভিডিঅ' ষ্টেটাছ, সকলোবোৰ বস্তু আপোনালোকে চাই যাব মোৰ চেনেলত। আৰু ছাইডত থকা বি লিংকটো দবাই দিব। পানী বহুত, পুখুৰীবোৰৰ মাছ নোযোৱাৰ বাবে নেটো মাৰিছিল মানুহে, কিন্তু উপায় নাই, কি কৰিব আৰু, সকলোবোৰতে নেট মাৰিছে। এনেকৈ ধাৰ বৈছিল, পানীৰ ধাৰ, ইয়াতে ঘৰ মানুহ হৈছিল গাইছ, কিন্তু মানুহ ঘৰে এতিয়া উপায় নাপায়, আন জেগাত যাবলৈ হ'ল। মানে এইবিলাকে চক না আপোনালোকে, এই জলকীয়া গছত লাগি থাকোঁতে মৰি গ'ল। বহুত ক্ষতি হৈছে বাৰু অসমত বানপানীৰ ফলত, পানী এতিয়াও কমাই নাই, ৰ'দ ভালদৰে দিয়াই নাই, হয় পানী কমাই নাই, মানে বহুত বস্তু মৰি গৈছে, উপায় নাই, কি কৰিব আৰু। এতিয়াতো মাছ মাছো আপোনালোকক দেখুৱাব নোৱাৰিম, কাৰণ মাছ চাছ একোৱেই নাই পুখুৰীত, সকলো লৈ গ'ল। বৰ ক'লে থাক দক, তো এইখিনিয়ে আছিল মোৰ আজি সৰু ব্লগ এটা। ঈদৰ দিনা আপোনালোকে ভাল ব্লগ পাই যাব। ঈদৰ পিছদিনা মই মৰাণ যাম নীলাকাশৰ ঘৰলৈ, আৰু আপোনালোকক দেখুৱাই আছোঁ। মানে এবাৰ গৈছিলোঁ, নীলদাক লগাল নাপালোঁ। তো দোস্ত বাই।